চৰকাৰী সাহায্য আহিছে বুলিলে হেতা ওপৰা লগোৱা আবাল বৃদ্ধ বনিতাৰ ছবি আপুনি নিশ্চয় দেখিছে। পিছে আজি আমি ক'ব খুজিছো চৰকাৰী অনুদান বুলিলেই আতংকগ্ৰস্ত হৈ উঠা মানুহৰ কাহিনী। সেই কাহিনী এইখন অসমৰে। হয়, এইখন অসমত এতিয়া চৰকাৰৰ সহায়ৰ হাতে মানুহক আনন্দিতও নকৰে কোনটো আহে। কাৰণ কি জানেনে? এওঁলোকে চৰকাৰৰ কৃষি বিভাগে যোগান ধৰা তথাকথিত উন্নত প্ৰজাতিৰ ধানৰ বীজ পথাৰত সিঁচিছিল। পিছে লহপহকৈ বাঢ়ি অহা গছৰ পৰা ধানৰ পৰিৱৰ্তে ওলাল পতান। এতিয়া আমি খেতি চেতি কৰি উঠাৰ পিছত চব পতান পৰি গৈছে। পতান পৰি গ'লে আমাৰ খেতিয়কৰ মানুহখিনিতো বিৰাট অসুবিধা হৈছে। কৃষি বিভাগে যোগান ধৰা ধানৰ পৰা পতান ওলাই আছে অসমৰ পথাৰত। এয়া হাজোৰ আধিয়াৰ পৰা এই অঞ্চলটোৰ লগতে কৰ্ণি ৰাজা বজাৰ আদি অঞ্চলবোৰৰ পথাৰত কৃষক ৰাইজে সিঁচিছিল কৃষি বিভাগে উন্নত প্ৰজাতিৰ বুলি প্ৰচাৰ কৰা বিনামূলীয়া ধানৰ বীজ। সেই বীজৰ নাম সহাভাগী। পিছে গজালি মেলিলে, গছ বাঢ়ি আহিল লহপহকৈ। পিছে ধান হেন ওলাল, ওলাল উঠি উঠি পথান। যিমান মাটি দিছে আমাৰ এখনত, এই অঞ্চল অঞ্চল যদি চব পতান হৈ গৈছে, ধান চান নাই, এতিয়া কি কৰি আমি চলিম? উপায় নাই। কৃষিৰ ওপৰত নিৰ্ভৰশীল হাজোৰ এইসকল কৃষক খেতিৰ পৰাই উপাৰ্জন, খেতিৰ পৰাই উলিয়াই সন্তানৰ পঢ়া শুনাৰ খৰচ, আৰু এতিয়া খেতিখোলাত ধানৰ পৰিৱৰ্তে পতান ওলোৱাত এইসকল কৃষক চিন্তাত ভাগি পৰিছে। চকুৰ সন্মুখত দেখিছে অন্ধকাৰ ভৱিষ্যত। পঢ়ি আছে, ধান বেছি এডমিশ্যন দিয়ে কলেজত, স্কুলত এডমিশ্যন দিয়ে, দিলে এতিয়া এইবোৰ ধান চান নাহিলে আমি এডমিশ্যন লোৱাৰ কাৰণে এতিয়াও এডমিশ্যন ল'ব পৰা নাই কলেজত। খেতিৰ বতৰত ৰাজ্যৰ পথাৰত পতান ওলোৱাৰ ধাৰাবাহিকতা এনেদৰে অব্যাহত ৰৈছে, কিন্তু গা লৰা নাই। ভিয়েটনামত কৃষিৰ উন্নত পদ্ধতিৰ জ্ঞান অৰ্জনেৰে মহিয়াৰ হৈ অহা কৃষিমন্ত্ৰী তথা বিভাগীয় আমোলা বিষয়াসকলৰ, পিছে কৃষকে উমান পাইছে এই পতান ওলোৱা বীজৰ নেপথ্যত